সমগ্র দেশজুৰি ভয়াবহভাৱে বৃদ্ধি পাইছে কৰোণা ভাইৰাছৰ আক্ৰান্তৰ সংখ্যা। কৰোণা এই সংক্ৰমণ প্ৰতিৰোধৰ বাবে দেশত 21 দিনৰ বাবে ঘোষণা কৰা হৈছে লকডাউন। পিছে এই লকডাউন ভংগ কৰি একাংশ কাণ্ড জ্ঞানহীন লোক ওলাই আহিছে ৰাজপথলৈ। লকডাউন উলংঘা কৰা এনে কাণ্ড জ্ঞানহীন লোকৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈছে ডিব্ৰুগড় আৰক্ষী। লকডাউনৰ নিয়ম ভংগ 3 যুৱকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে ডিব্ৰুগড়ৰ মিলন নগৰৰ আৰক্ষীয়ে। গ্ৰেপ্তাৰ কৰা 3 যুৱকক্ৰমে চিৰিংগাঁৱৰ ৰেলৱে কলনীৰ বীৰু সিং, অচিত নগৰৰ জয়দীপ দেৱ আৰু চিৰিং চাপৰিৰ সন্তোষ প্ৰসাদ। উল্লেখ্য যে লকডাউন সময়ছোৱাত কোনো কাৰণ নোহোৱাকৈ 3 যুৱকে এখন মটৰচাইকেলত উঠি ডিব্ৰুগড় চহৰত ঘূৰি ফুৰিছিল। ইতিমধ্যে মিলন নগৰ আৰক্ষীৰ চকীয়ে ভাৰতীয় দণ্ডবিধিৰ 188/269/270 ধাৰা অধীনত 578/2020 নম্বৰত এক গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰে। অন্যহাতে অনাগত দিনত লকডাউন নিয়ম ভংগকাৰীৰ বিৰুদ্ধে আৰু অধিক কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলিও জানিবলৈ দিছে ডিব্ৰুগড়ৰ অতিৰিক্ত আৰক্ষী অধীক্ষক পদ্মলাভ বৰুৱাই। হয়, এইটো দেখি পেলাই আমিও অতি দুঃখিত যে আমি ইমানখিনি কষ্ট কৰাৰ পিছতো মানুহে মানা নাই একচুৱেলি লকডাউন। আজি মানে শাক পাচলিৰ বজাৰটো খুলি দিয়াৰ লগে লগে যথেষ্ট মানুহ ভিৰ পাইছোঁ আমি ডিব্ৰুগড় টাউন গোটেই এৰিয়াত। আৰু ইতিমধ্যে সেইটো কাৰণে এটা ডিচিজন লোৱা হৈছে যে আৰু কাইলৈৰ পৰা চব্জি বজাৰখিনি বন্ধ ৰখা হ'ব, মাছ মাংসৰ বজাৰ বন্ধ ৰখা হ'ব। আৰু আমি আকৌ এবাৰ মনত পেলাই দিব খুজিছোঁ যে এই লকডাউনটো অতি আৱশ্যকীয় আৰু আমি সেইটো কাৰণে ষ্ট্ৰিক্ট একশ্যন ল'ম। আৰু ইতিমধ্যে এতিয়ালৈকে 4টা কেছ অলৰেডি ৰেজিষ্টাৰ হৈছে ডিব্ৰুগড়ত। আৰু মানে গোটেইকেইটা জেগাতে, এটা টেঙাখাটত, এটা টিংখঙত, এটা দুলীয়াজান, এটা ডিব্ৰুগড়ত 4টা কেছ ৰেজিষ্টাৰ হৈছে। ডিব্ৰুগড় কেছত 3জনক আমি অলৰেডি কৰায়ত্ত কৰি পেলাই জুডিচিয়েল কাষ্টডিত ফৰৱাৰ্ডো কৰিছোঁ। আৰু টিংখং আৰু টেঙাখাটতো মানুহ এৰেষ্ট হৈছে। সেইটো কাৰণে আমি পাপিগাঁও একদম সতৰ্ক হৈ থাকিব খুজিছোঁ যে একদম আৱশ্যকীয় নোহোৱালৈকে যাতে কোনেও নোলায়। আৰু যাৰ যাৰ এচেঞ্চিয়েল ছাৰ্ভিচৰ ভিতৰত পৰে তেওঁলোকক আমি ইতিমধ্যে থানাৰ পৰা পাছ দিছোঁৱেই, সেই পাছ আপোনালোকে সংগ্ৰহ কৰি তেওঁলোকেই যাতে ওলায়, সেইটোৱে আমাৰ এটা বিনম্ৰ অনুৰোধ। এই 3জন যুৱক ক'ৰ আছিল? 3জন ডিব্ৰুগড়ত যোনকেইজন এৰেষ্ট হৈছে, সেইটো আমাৰ মানে PO2 আছিলে শান্তিপাৰাত। তেওঁলোকে মানে বাইক চলাই বিনা কাৰণত ঘূৰি ফুৰিছিলে, তো আমাৰ পাৰ্টিয়ে তেওঁলোকক আটক কৰি পেলাই এৰেষ্ট কৰি আজি তেওঁলোকক মানে কোৰ্টলৈ ফৰৱাৰ্ড কৰা হৈছে। আছে বিগবাল ৰিপৰ্ট অসম টুডে'।